লকডাউনৰ আজি দশম দিন। লকডাউনৰ সময়ছোৱাত দিশহাৰা হৈ পৰিছে একাংশ দিন হাজিৰা কৰি খোৱা লোক। সেই সময়তে দৰিদ্ৰসকলৰ কাষত থিয় দিছেহি এজন মানৱদ্ৰোহী শিক্ষক। শিক্ষকগৰাকীৰ নাম ৱাহিদুৰ ৰহমান। এইগৰাকী শিক্ষকে 1 এপ্ৰিলৰ পৰা শিৱসাগৰৰ আমগুৰি, হাতীখোৱা, নোৱালিগাঁৱৰ শতাধিক লোকৰ ঘৰে ঘৰে গৈ খাদ্য সামগ্ৰীৰ যোগান ধৰি আহিছে। শিৱসাগৰৰ ৰংপুৰ ছোৱালী উচ্চ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত শিক্ষকগৰাকীৰ এই পদক্ষেপক শলাগ লৈছে সকলোৱে। কৰোনাৰ ভাইৰাছে যি আতংকৰ সৃষ্টি কৰিছে, এটা ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু লাহে লাহে মৃত্যুৰ আক্ৰান্তৰ সংখ্যা মৃত্যুকৰ সংখ্যাও বাঢ়ি গৈ আছে আৰু উপায়হীন হৈ চৰকাৰে লকডাউনৰ পদ্ধতি ছিষ্টেম কৰিছে ইয়াত, আৰু কোনো মানুহ ভিতৰৰ পৰা ওলাব নোৱাৰিব, বাহিৰলৈ ওলাব নোৱাৰিব। সেইটো কাৰণে বহুত কিছুমান দুখীয়া মানুহ ঘৰত আবদ্ধ হৈ, যেনে ৰিক্সালা, ঠেলালা, এইবিলাক কিছুমান ধৰক বিজনেছৰ ক্ষেত্ৰত যিবিলাক সৰু সুৰা আছে সেইবিলাক বিৰাট বিপাঙত পৰিছে। গতিকে তেওঁলোকক মই এজন সাধাৰণ এজন শিক্ষক হিচাপে যিমান পাৰোঁ ভক্তি চাই ভক্তি মই অলপ তেওঁলোকক এই দুদিন তিনিদিনমানৰ কাৰণে খোৱা যোগান ধৰিছোঁ। আৰু এই ইয়াৰ জৰিয়তে মই আৰু কওঁ, আৰু মই এজন সাধাৰণ শিক্ষকহে, আৰু তেনেকুৱা বহুত শক্তিমূলক মানুহ আছে, তেওঁলোকেও ওচৰ চুবুৰীয়াক কেনেকৈ সহায় কৰক। শিৱসাগৰৰ পৰা পাৰ্শ্বজ্যোতি গগৈ, ৰিপৰ্ট নৰ্থ ইষ্ট নাও।